পৰ্বতজৰা জিলা বিপিএফ হিচাপে তিনিটা প্ৰগ্ৰাম লৈছে। প্ৰথম ডেভিড টোলাত লৈছিলোঁ, এতিয়া ছেকেণ্ড এই মহামায়া, লাষ্টত আমাৰ জালাবিলাত আছে। মুঠতে পৰ্বতজৰা হিচাপে বিপিএফ দল খুব ষ্ট্ৰং আৰু ভাল। আজি আপোনালোকেও দেখিছে অঞ্চলত যিমান জাতি জনগোষ্ঠী আছে সকলোৱে যোগদান কৰিছে আজিৰ এই নিৰ্বাচনী সভাত। প্ৰথম সভাটো এনেকুৱা, এই ছেকেণ্ডতো এনেকুৱা, আৰু থাৰ্ডতো মুঠতে য'ত যেনেকৈ আছে, ইয়াত যদি কোচ ৰাজবংশী আছে, ইয়াত যদি বঙালী আছে, ইয়াত যদি মুছলিম আছে, ইয়াত যদি বড়ো আছে, যিমান জাতি জনগোষ্ঠী আছে সকলোৱে ওলাই আহিছে বিপিএফ দলক সহায় কৰিবৰ কাৰণে। ইয়াৰ ফলত আমি ক'ব পাৰোঁ যে বিপিএফ দল কোকৰাঝাৰ লোকসভাত আমি আৰামত জিকি আছে। আৰু কোনো ফেক্টৰ নহয় ইউ পি পি এলে এইবাৰ ইউ পি পি এলত দলক এম পি ইলেকশ্যনত গুৰু হাৰাৰ নিচিনা হাৰাই দিম। আমি চাৰিটাৰ ভিতৰত আমি দুখন পাই আছোঁ, একটাটো হ'ল দৰং ওদালগুৰি আৰু একটাটো হ'ল এই কোকৰাঝাৰ লোকসভা। একদম 100% আমি জিকি আছোঁ। নাই, চৰকাৰৰ কথা কোৱা নাই, ইহঁতৰ চৰকাৰটোৰ মানে চৰকাৰৰ যিটো এলাইন এইটো নাথাকিব। নামত এইটিন চাৰি মাহটো চৰকাৰটো থাকিব, কিন্তু পাৰ্টি হিচাপে এলাইন্স নাথাকিব ৰিজাল্টৰ পিছতে। এতিয়াৰ পৰাই ইহঁতে নিজে নিজে কাম কৰি আছে, ইউ পি পি এলে ইউ পি পি এল, বি জে পিৰ লগত লিংক নাই, বিজেপিয়ে বিজেপি হিচাপে কাম কৰি আছে, ইউ পি পি এলৰ লগত কাম নাই। আজি দেখা নাই দৰং ওদালগুৰিত লোকসভাত ইউ পি পি এল ছাপৰ্টাৰে বিজেপিক ভোট দিব লাগিছিল, কিন্তু দিয়া নাই, ভিতৰে ভিতৰে নাঙলত মাৰিছে। বড়ো পথাৰ যিখিনি ইউ পি পি এল আছিল, দৰং ওদালগুৰি লোকসভাত ইহঁতে বিজেপিক মাৰিব লাগিছিল। বড়ো পথাৰ ইউ পি পি এল কৰাবিলাক সব নাঙলত মাৰিছে। কোকৰাঝাৰতো এনেকুৱা হ'ব, কোকৰাঝাৰতো বিজেপিয়ে ইউ পি পি এলক ভোট নিদিয়ে, এইটো অফেন্স ছিক্ৰেট হৈ আছে। ইউ পি পি এলো জানে, বিজেপিও জানে। এইটো এইবিলাক কথা লৈ মই এনচাৰ নিদিম, বাদ দে, এইবিলাক কোনো ইচ্যু নহয়। গোবিন্দ কি কয়, প্ৰমোদে কি কয়, এইবিলাক নাটক শেষ ইহঁতৰ। এতিয়া যিটো মিটিং কৰি আছে এতিয়াতো ড্ৰামাহে হৈ আছে। যোৱা আপোনালোকে চাওক, প্ৰমোদ বড়ো দিলীপ শইকীয়াৰ লগত মিটিং কৰি থাকে, মইতো সেইটো মই দৰং ওদালগুৰিত যিটো এইটো যিটো মিটিং হৈ আছে এইটোবিলাক ড্ৰামা। কোনো ইউ পি পি এল ছাপৰ্টাৰে বিজেপিক ভোট নিদিয়ে দৰং ওদালগুৰিত, মই জাগাতে কৈ আহিছোঁ। মই আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।